নমস্কাৰ। বিয়াৰ চোপ্ৰাৰ জনপ্ৰিয় ধাৰাবাহিক মহাভাৰতত ভীমৰ চৰিত্ৰত অভিনয় কৰা প্ৰবীণ কুমাৰ চ'বটৰ দেহাৱসান। 74 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰবীণ কুমাৰ চ'বটে। ধাৰাবাহিকৰ লগতে বলিউডৰ কেইবাখনো বোলছবিত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিছিল প্ৰয়াত প্ৰবীণ কুমাৰ চ'বটে। অভিনয় জগতত ভৰি দিয়াৰ পূৰ্বে এজন এথলিট আছিল প্ৰবীণ কুমাৰ। বিয়াৰ চোপ্ৰাৰ জনপ্ৰিয় ধাৰাবাহিক মহাভাৰতৰ ভীমৰ চৰিত্ৰত অভিনয় কৰা প্ৰবীণ কুমাৰ চ'বটৰ দেহাৱসান। 74 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰবীণ কুমাৰ চ'বটে। ধাৰাবাহিকৰ লগতে বলিউডৰ কেইবাখনো বোলছবিত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিছিল প্ৰয়াত প্ৰবীণ কুমাৰ চ'বটে। অভিনয় জগতত ভৰি দিয়াৰ পূৰ্বে এজন এথলিট আছিল প্ৰবীণ কুমাৰ চ'বটে। এছিয়াৰ ভিত্তিত অনুষ্ঠিত হোৱা ডিচকাছ থ্ৰোৰ খেলত দুটা সোণ, এটা ৰূপ আৰু এটা ব্ৰঞ্জৰ পদক লাভ কৰিছিল প্ৰবীণ কুমাৰ চ'বটে। আৰু এই সাফল্যৰ বাবেই অৰ্জুন বঁটা লাভ কৰিছিল প্ৰবীণ কুমাৰ চ'বটে। 6 ফুট 6 ইঞ্চি ওখ প্ৰবীণ কুমাৰ 1947 চনৰ 6 ডিচেম্বৰত পঞ্জাৱত জন্মগ্ৰহণ কৰিছিল। ডিচকাছ থ্ৰোৰ উপৰিও হামাৰো খেলিছিল প্ৰয়াত প্ৰবীণ কুমাৰে। 1966 চনত বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছত ডিচকাছ থ্ৰ' সোণৰ পদক লাভ কৰিছিল। উক্ত বছৰতে হামাৰ থ্ৰ'ত ব্ৰঞ্জৰ পদক লাভ কৰিছিল প্ৰয়াত প্ৰবীণ কুমাৰে। 1970 চনত বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছত ডিচকাছ থ্ৰ'ত গ'ল্ডৰ সোণৰ পদক লাভ কৰিছিল। 1976 চনত টেহৰাণত অনুষ্ঠিত হোৱা এছিয়ান গেমছত ডিচকাছ থ্ৰ'ত ৰূপৰ আৰু 1966 চনত কিনষ্টনত অনুষ্ঠিত হোৱা হামাৰ থ্ৰ'ত ৰূপৰ পদক লাভ কৰিছিল প্ৰবীণ কুমাৰে। আৰু এই সাফল্যৰ বাবেই VSFত ডেপুটি কমাণ্ডেণ্ট পদত নিযুক্তি লাভ কৰিছিল প্ৰয়াত প্ৰবীণ কুমাৰে। প্ৰবীণ কুমাৰ চ'বটৰ মৃত্যুত শোকৰ ছাঁ পৰিছিল দেশৰ অভিনয় বলিউড জগতৰ লগতে ক্ৰীড়া সমাজতো। আনপিনে বহুকেইজন বিশিষ্ট ব্যক্তিয়ে ছ'চিয়েল মিডিয়াত পোষ্ট কৰি শোক প্ৰকাশ কৰিছিল। প্ৰয়াত প্ৰবীণ কুমাৰে ৰক্সা, মেৰি আৱাজ সুনো, হামছে হে জবানা, লোৰি, ৰাজ দিল, হাম হে লাজাৱাব, কৰিশ্মা কুদৰত কা, য়ুদ্ধ আদি বোলছবিত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিছিল। বিয়াৰ চোপ্ৰাৰ জনপ্ৰিয় ধাৰাবাহিক মহাভাৰতত ভীমৰ চৰিত্ৰত অভিনয় কৰা প্ৰবীণ কুমাৰ চ'বটৰ আৰু নাই। 76 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰবীণ কুমাৰ চ'বটে। ধাৰাবাহিকৰ লগতে বলিউডৰ কেইবাখনো বোলছবিত বলিষ্ঠ অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছিল প্ৰবীণ কুমাৰে। অভিনয় জগতত ভৰি দিয়াৰ পূৰ্বে এজন এথলিট আছিল প্ৰবীণ কুমাৰ। এছিয়ান গেমছত কেইবাটাও পদক লাভ কৰিছিল প্ৰবীণ কুমাৰে। ডিচকাছ থ্ৰ' খেলত দুটা সোণ, ৰূপ আৰু ব্ৰঞ্জৰ পদক লাভ কৰিছিল। এই সাফল্যৰ বাবে অৰ্জুন বঁটা লাভ কৰিছিল প্ৰবীণ কুমাৰ চ'বটে। 6 ফুট 6 ইঞ্চিৰ ওখ প্ৰবীণ কুমাৰ 1947 চনৰ 6 ডিচেম্বৰত পঞ্জাৱত জন্মগ্ৰহণ কৰিছিল। বলিউডৰ লগতে ক্ৰীড়া জগততো